আসসালামু আলাইকুম বন্ধুসকল, এই যে লাইটিং কোম্পানীৰ তৰফৰ পৰা সকলোকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মোৰ নাম হাফিজুৰ ৰহমান। মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ এটা ভিজা চাউল গুড়া কৰা মেচিন। এই দুটা মেচিন আমাৰ অৰ্ডাৰ আছে। এই মেচিন দুটা এক ভাই অৰ্ডাৰ কৰিছে, তেখেতৰ কাৰণে আমি বনাইছোঁ। অলৰেডি আমাৰ কেলাৰ হৈ গৈছে, আমাৰ বেল চেল লগা হৈ গৈছে। এইটো হয় 3 HP মটৰ হয়, ঘৰৰ আপোনালোকৰ ঘৰত 220 ভল্টতে চলিব। এই মেচিনখন ল'লে আপোনালোকে ঘৰতে বহাব পাৰিব। এইটো 3 HP মটৰ হয়, 3 HP মটৰ ঘৰৰ আপোনাৰ ঘৰৰ কাৰেণ্টতে চলিব, 220 ভল্ট। গতিকে এই মেচিনখন প্ৰডাকশ্যন দিব প্ৰতি ঘণ্টাত 50ৰ পৰা 60 কিলো। প্ৰতি ঘণ্টাত যদি 10 টকা হয়, আপোনাৰ 600ৰ পৰা 500 টকা আপোনালোকে প্ৰতি ঘণ্টাত ইনকাম কৰিব পাৰিব। ইয়াতে ভিজা চাউল গুড়া কৰিব পাৰিব, শুকান চাউল গুড়া কৰিব পাৰিব, গম আৰু আপোনাৰ চয়াবিন ভুট্টা এইগিলা সব ইয়াতে গুড়া কৰিব পাৰিব। গৰুৰ দানা খাবাৰ আদি এইগিলা সব ইয়াতে গুড়া কৰিব পাৰিব। এই মেচিনগিলা যদি আপোনালোকে লয়, আপোনালোকে ঘৰতে বহাই এটা বেকাৰ জীৱন চলাৰ এটা সুবিধা গ্ৰহণ কৰিব পাৰিব। আৰু এখন আছে, এইখনো এখন হয়। আৰু আমাৰ ৰাইচ মিল লাগিলেও আপোনালোকে ল'ব পাৰিব। গতিকে ইয়াৰ মই লাইভ ডেমো ভিডিঅ' আজি আপোনালোকৰ ওচৰত দেখাম। ইয়াৰ চাওক, আমি ইয়াতে চাউল দিছোঁ। গতিকে মই চুইচটো দি আপোনালোকক ইয়াৰ লাইভ ডেমো ভিডিঅ' আপোনালোকক দেখাম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওক। গতিকে মোৰ ভিডিঅ' বনোৱাৰ সিমান এক্সপিৰিয়েঞ্চ নাই, তথাপিও ভিডিঅ' এটা আপোনালোকৰ ওচৰত দাঙি ধৰিলোঁ, ভিজা চাউল গুড়া কৰা। গতিকে ভিডিঅ'টো যদি মোৰ ভাল লাগে, লাইক কৰিব, ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল নটিফিকেশ্যন ডুবাই ৰাখিব, যাতে ভৱিষ্যতে মোৰ ভিডিঅ'বিলাক দিলে আপোনালোকৰ মোবাইলত সোনকালে গুচি যায়। ইয়াৰ চাওক, ইয়াৰ মই লাইভ ডেমো ভিডিঅ' আপোনালোকৰ ওচৰত দাঙি ধৰিছোঁ। মই প্ৰথমে মটৰ চুইচটো দিছোঁ। চাওক, আমাৰ গুড়া কুড়া হৈ গ'ল। সেই চাই লওক, চাওক কিমান পাউডাৰ হৈ গৈছে, চাওক সেই চাই লওক কিমান পাউডাৰ হৈ গৈছে, চাওক চাওক কিমান পাউডাৰ হৈ গৈছে। গতিকে এই ধৰণৰ মেচিনগিলা যদি আপোনালোকক লাগে, তলত ডিচক্ৰিপশ্যনত দিয়া নম্বৰত যোগাযোগ কৰিলে আপোনালোকে ল'ব পাৰিব।
মোৰ ভিডিঅ' বনোৱাৰ সিমান এক্সপিৰিয়েঞ্চ নাই, তথাপিও আজি এটা ভিজাজাল গুড়া ভিডিঅ' আপোনালোকৰ ওচৰত মই দাঙি ধৰিলোঁ। গতিকে মোৰ ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু ভৱিষ্যতে মোক আগবঢ়াই লৈ যোৱাৰ সুযোগ প্ৰদান কৰিব। ধন্যবাদ।